বিহুর শুভেচ্ছা সকলকে। আজি চতিয়া সমষ্টিক বাদ দি চতিয়াত ইলেকশনৰ ঘোষণা হোৱাৰ আগতে মই আহিছিলোঁ। চতিয়াক বাদ দি শোণিতপুৰ জিলাৰ বা শোণিতপুৰ লোকসভা সমষ্টিৰ আটাইকেইটা সমষ্টিতে মই সভা কৰিলোঁ। যোৱাকালি তেজপুৰত ৰোড শ্ব', আজি বিহালীত জনসভা। ৰাইজৰ যি মৰম, ৰাইজৰ যি আশীৰ্বাদ, মই বিশ্বাস কৰোঁ যে এইবাৰ ৰঞ্জিত দত্ত ডাঙৰীয়া অভিলেখ সংখ্যক ভোটত বিজয়ী হ'ব। বাজপেয়ী ভৱনৰ কিছু তথ্য কংগ্ৰেছৰ হাতলৈ গৈছে, আপোনাৰ গোপন তথ্য আমাৰ আমাৰ কি তথ্য আছে? আমাৰতো একো তথ্য তথ্য নাথাকে। এতিয়া আপুনি যদি 13খন আসন পায় তেতিয়া এই ভৰ ৰদত চতময় ৰদত কিয় সেইটোকে বুজি নাপায় কংগ্ৰেছবিলাকে। ৰাইজক লগ পোৱাৰ কোনো সুযোগ কোনো মুখ্যমন্ত্ৰীয়ে বাদ দিব নালাগে। দিনে ৰাতিয়ে ৰাইজক লগ পালে ৰাইজৰ সমস্যা বুজি পায়। আজি যদি মই ইয়াত নাহিলোঁহেঁতেন বালিজানৰ ৰাস্তাটোৰ কথা কেনেকৈ গম পালোঁহেঁতেন? গতিকে ৰাইজৰ মাজত নহাটো কংগ্ৰেছৰ কালচাৰ, আৰু ৰাইজৰ মাজত বাৰে বাৰে আহি থকাটো বিজেপিৰ কালচাৰ। আজি মই ইয়াত কৈ গ'লোঁ যে অসম মালা ৰাস্তা অনুমোদন হৈছে, এতিয়া মোৰ এটা দায়িত্ব হৈ গ'ল যাতে ৰাস্তাটো ভাল হয়। ইয়াতে মই আহিলোঁ, ৰঞ্জিত দত্তই ক'লে যে ইয়াত এখন হস্পিটেল লাগে, ইয়াত মোক স্মাৰক পত্ৰ দিলে যে বাগিচা লাইনৰ কেইটামান ৰাস্তা দিলে। এতিয়া মই দিছপুৰত বহি থাকিলে এইবোৰ গম পালোঁহেঁতেন নেকি? সেইকাৰণে কংগ্ৰেছৰ কালচাৰটো হ'ল নিজৰ ঘৰৰ ভিতৰত বহে, ৰাইজক তেওঁলোকে এটা দাস টাইপ, শ্লেভ টাইপ ব্যৱহাৰ কৰে। আমিতো ৰাইজক ৰজা বুলি মানো, হ'ব নাজানো এইবিলাক মই টিভি আৰু পেপাৰ মই ফ'ল' কৰা নাই, কাৰণ মই দিনে ৰাতিয়ে ইমান ব্যস্ত, কোনে কাক কি কৈছে চাই পেলাই। সীমান্ততে হ'ব, অসমৰ ভিতৰত একো নহয়, অসমৰ ভিতৰত একো ছিষ্টেম নাই, বাহিৰত ক'ত কি কি হৈ থাকে মোৰ কথা নাই, শদিয়াৰ পৰা ধুবুৰীলৈ একো নাই মোৰ। সেইটো কি অদ্ভুত কথা কয় ভাই, কিন্তু আপোনালোকে ইমান অদ্ভুত প্ৰশ্ন কিয় সোধে? অদ্ভুত মানুহৰ অদ্ভুত প্ৰশ্ন আপোনালোকে কিয় সোধে? আপোনালোকে এইবিলাক কথা কিয় সুধি আছে? এইবিলাক কথাটো কোনো ভেলু নাই, নাই সুধি কি লাভ হ'ব? তেওঁৰ লগত কথা মই যদি পাতিব লাগে ডাইৰেক্ট পাতোঁ, আপোনালোকৰ থ্ৰদি কিয় পাতি থাকিব লাগে? ময়ো শুনিছোঁ যে যোৱাকালি কোনোবাই মোক এটা ভিডিঅ' পঠাই দিছিলে, কিন্তু ভিডিঅ'টো চাব নোৱাৰি কাৰণে মই বন্ধ কৰি থৈ দিলোঁ। কোনো মোৰো হোৱাটছআপত আহিছিলে, কিন্তু সঁচা মিছা মই নাজানো, কাৰণ সঁচা মিছা চাবৰ কাৰণে ভিডিঅ'টো চাব লাগিব, আৰু সেইটো ভিডিঅ' চাই ভাল নালাগে কাৰণে মই তেনেকৈ থৈ দিলোঁ। তাতে মোৰ ঘৰত এইকেইদিন বাসন্তী পূজা চলি আছে, গতিকে এইবিলাক আৰু নিৰ্বাচনৰ ঠিক পিছতে নহয়, লাহে লাহে মন্ত্ৰীসভাৰ সম্পূৰ্ণ এটা নতুন ৰূপ এটা দিবৰ কাৰণে আমি যত্ন কৰিম, যাতে বাদৰ কথা নহয়। এতিয়া পৰিমল শুক্লবৈদ্য ইলেকশ্যন উঠিছে, দুজন আসন আগৰ পৰাই খালী হৈ আছে, গতিকে 26ৰ ইলেকশ্যনৰ আগত বহুত কাম কৰিবলগীয়া আছে, গতিকে টীম এটা লাগিব। আৰু আপোনালোকেতো জানেই আজি আমাৰ ইয়াতে বিহালীতে কংগ্ৰেছৰ কেণ্ডিডেট উঠিছে, কংগ্ৰেছ দলৰ অৱস্থা কেনেকুৱা? এটা যি প্ৰেমলাল গঞ্জু কেণ্ডিডেট উঠিছে, সদায়তো ৰঞ্জিত দাকে সহায় কৰি আছিলে, প্ৰত্যেকবাৰে ৰঞ্জিত দাক ভিতৰুৱাটো সুধি ল'ব, এইবাৰ বাকীকেইজনে সহায় কৰিছে, বাকীকেইজনে যেনিবা বিজেপিত যোগদান কৰি দিছে, এওঁ আণ্ডাৰগ্ৰাউণ্ড আছিলে, সকলোতে সহায় কৰি থাকে। চাওক, কংগ্ৰেছ আছিল নামত ভোট দিছিল বিজেপি, এইবাৰ প্ৰথমবাৰ তেওঁ কংগ্ৰেছক ভোট দিব, সেইটো এটা অভিলেখ হ'ব।